Hello and welcome to AM Guide Assam. Higher Secondary 2024 কারণে ইম্পর্টেন্ট ইংলিশৰ লেসন নাম্বার 1 যেটো আছে দ্য লাস্ট লেসন এই লেসনৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যনছ আজি মই ডিছকাছ কৰিম এইখিনি কুৱেশ্যন ভালকৈ চালে হ'ল ইয়াৰ পিছত যিখিনি লাগে মই পিছত দি যাম তো বৰ্তমানৰ কাৰণে এইখিনি চালে হৈ যাব তো দ্য লাষ্ট লেসন এই লেসনটো লিখিছে আলফন্স ডৰ্ডেট এই লেসনৰ পৰা প্ৰিভিয়াছ ইয়াৰত যিখিনি কুৱেশ্যন আহিছে প্লাছ আৰু কিছুমান এডিশ্যনেল কুৱেশ্যনছ আজি মই ডিছকাছ কৰি যাম তো এক নম্বৰৰ প্ৰথম কুৱেশ্যনটো চোৱা হোৱাট ডিড ফ্ৰান্স থিংক ফৰ আ মোমেণ্ট ফ্ৰান্সে এটা মুহূৰ্তৰ কাৰণে কি ভাবিছিল এনচাৰটো লিখিবা ফ্ৰান্স থট অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য গ্লৰিয়াছ ডে আউটডোৰ্ছ ইন আ মোৰ প্লেজাৰেবল মেনাৰ ফ্ৰান্সে এটা মোমেণ্টৰ কাৰণে কি বাহিৰত গুচি যোৱাৰ কথা ভাবিছিল আৰু এই যি প্লেজাৰেবল মেনাৰত কি তাৰ নিজৰ পদ্ধতিৰে সেই দিনটো গ্লৰিয়াছ দিন যিটো আছিলে তেওঁ নিজে উপভোগ কৰিব 2 নম্বৰ কুৱেশ্যনটো আছে চোৱা What was written in the new copies brought by M. Hamel for the students? M. Hamel যি ল'ৰা ছোৱালীৰ কাৰণে নতুন কপিবিলাক আনিছিল তাত কি লিখা আছিল এনসাৰ লিখিবা in the new copies brought by M. Hamel there was written Vive la France in beautiful round hand. M. Hamel যি বহিবিলাক লৈ আছিল নতুন কপি তাতে লিখা আছিল Vive la France, that means long live France. এইকেইটা বিউটিফুল ৰাউণ্ড হেণ্ডত লিখা আছিলে Next question was I started for school very late that morning. Who is the I here? ইয়াতে কৈছে মই স্কুলৰ কাৰণে অলপ দেৰিকৈ ওলাইছিলোঁ তো ইয়াতে আই মানুহজন কোন এনসাৰ লিখিবা হিয়াৰ আই ৰেফাৰ্ছ টু ফ্ৰান্স এ ষ্টুডেণ্ট অ'কে তো ইয়াত আই মানুহ হৈছে ফ্ৰান্স এজন ষ্টুডেণ্ট হয় সি নেক্সট কুৱেশ্যনটো আছে হোৱাট ডিড ফ্ৰান্স থিংক ফৰ আ মোমেণ্ট ফ্ৰান্সে এটা মোমেণ্টৰ কাৰণে কি ভাবিছিল এই কুৱেশ্যনটো চোৱা ৰিপিট হৈছে ফাৰ্ষ্টত মই আলোচনা কৰিছোঁ এই কুৱেশ্যনটো আকৌ ৰিপিট হৈছে তাৰ পিছৰ কুৱেশ্যনটো আছে হোৱাট ইজ দ্য নেম অফ ব্লেক স্মিথ মেনশ্যনড ইন দ্য লাষ্ট লেসন দ্য লাষ্ট লেসনত মেনশ্যন কৰা ব্লেক স্মিথৰ নাম কি এনসাৰ লিখিবা দ্য নেম অফ দ্য ব্লেক স্মিথ মেনশ্যনড ইন দ্য লাষ্ট লেসন ইজ ৱাটছাৰ অ'কে চ' তাৰ নাম হৈছে ৱাটছাৰ তাৰ পিছত কুৱেশ্যনটো আছে হোৱাট ইজ দ্য নেম অফ দ্য ৰিভাৰ মেনশ্যনড ইন দ্য লাষ্ট লেসন এই লাষ্ট লেসনত মেনশ্যন কৰা মতে নদীটোৰ নাম কি হয় এনসাৰ হ'ব দ্য নেম অফ দ্য ৰিভাৰ মেনশ্যনড ইন দ্য লাষ্ট লেসন ইজ ছাৰ নদীৰ নাম হৈছে ছাৰ SAAR এনেকৈ লিখিবা তাৰপিছত কুৱেশ্যনটো আছে হাউ লং ডিড দ্য টিচাৰ M. Hamel টিচ ইন দ্য স্কুল M. Hamel সেইখন স্কুলত কিমান দিনৰ পৰা টিচিং দি আছিল তেওঁ কিমান দিনৰ পৰা তাতে শিক্ষকতা কৰি আছিল এনচাৰ হ'ব দ্য টিচাৰ M. Hamel taught in the school for 40 years 40 বছৰ ধৰি তাতে সি শিকাই আছে নেক্সট আছে হোৱাট ডিড M. Hamel want to give his students before leaving the school M. Hamel স্কুল এৰি যোৱাৰ আগত তাৰ ল'ৰা ছোৱালীবোৰক মানে কি দিম বুলি কৈছিল কি দিব বিচাৰিছিল এনসাৰ হ'ব M. Hamel wanted to put all the knowledge that he knew into the head of the students at one stroke তাৰ যিখিনি জ্ঞান আছিল গোটেইখিনি এটা ষ্ট্ৰকতে তাৰ ল'ৰা ছোৱালীক দিব বুলি তেওঁ ভাবিছিল নেক্সট আছে হোৱাট ডিড M. Hamel do when he wanted to go for fishing M. Hamel যেতিয়া মাছ ধৰিব গৈছিল তাৰ আগত কি কৰিছিল এনসাৰ লিখিবা M. Hamel just gave his students also a holiday M. Hamel মাছ ধৰিব যোৱাৰ আগত কি তাৰ ষ্টুডেণ্টবোৰকো এটা মানে বন্ধৰ দিন দি গৈছিল নেক্সট আছে হোৱাট ডাজ দ্য ফ্ৰেছ ভাইভ লা ফ্ৰান্স মিন ভাইভ লা ফ্ৰান্স মানে কি এনচাৰ লিখিবা দ্য ফ্ৰেছ ভাইভ লা ফ্ৰান্স মিনছ লং লিভ ফ্ৰান্স ভাইভ লা ফ্ৰান্স মানে হৈছে লং লিভ ফ্ৰান্স তাৰ পিছৰ কুৱেশ্যনটো ইয়াতে আছে হোৱাট ডিড M. Hamel ৰাইট অন দ্য ব্লেকবোৰ্ড জাষ্ট বিফৰ দ্য স্কুল ৱাজ ডিছমিছড অন দ্য ডে অফ দ্য লাষ্ট লেসন লাষ্ট লেসনৰ দিনা স্কুল ডিছমিছ হোৱাৰ আগত M. Hamel ব্লেকবোৰ্ডত কি লিখিছিল এনসাৰ লিখিবা জাষ্ট বিফৰ দ্য স্কুল ৱাজ ডিছমিছড M. Hamel took a chalk in his hand and bearing it with all his might wrote Vive la France on the blackboard M. Hamel স্কুল ছুটি হোৱাৰ আগত কি লিখিছিল ব্লেকবোৰ্ডত Vive la France লিখিছিল তাৰ হাতত এটা চক লৈ মানে ব্লেকবোৰ্ডত লিখিছিল এইটো এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব why was the lesson called the last lesson লেসনটোক কিয় লাষ্ট লেসন বুলি কোৱা হৈছিল এনসাৰ লিখিবা the lesson was called the last lesson because an order had come from Berlin that only German not French would be taught in the schools of Alsace and Lorraine from the next day সেই ক্লাছটোক লাষ্ট লেসন বুলি কৈছিল কিয়নো সেই ক্লাছৰ পিছৰ পৰাই কি তেওঁলোকৰ আৰু কোনো ধৰণৰ ফ্ৰান্সৰ লেসন নাথাকে তাৰপিছত কি আৰু এটা অৰ্ডাৰ আহিছে বাৰ্লিনৰ পৰা যে স্কুলবোৰত ফ্ৰান্সৰ যিমান স্কুল আছে আলসাছ আৰু লৰাইনৰ এই গোটেইখিনি স্কুলতে কি হ'ব অনলি জাৰ্মানহে টিচিং দিয়া হ'ব ফ্ৰান্স আৰু ফ্ৰেঞ্চ লেংগুৱেজটো তাৰ পিছত আৰু নাথাকে চ' তাৰ কাৰণে কি হৈছে সেই লেসনটো লাষ্ট লেসন বুলি
নেক্সট আছে why did watcher the blacksmith tell Franz not to hurry to school? watcher কি কৰিছিল ব্ল্যাকস্মিথ জনে ফ্ৰান্সক কিয় স্কুলত যোৱাৰ ইমান জলদি যাব মানা কৰিছিল এনসাৰ লিখিবা because he thought that France had plenty of time to reach school কাৰণ তেওঁ ভাবিছিল ফ্ৰান্সে কি স্কুল পোৱালৈকে বহুত টাইম আছে এইটো ইম্পৰ্টেণ্ট হ'ব এটা what was M. Hammel's opinion on the French language? ফ্ৰেঞ্চ লেংগুৱেজৰ বিষয়ে এম হেমেলৰ অপিনিয়ন কি আছিল মতামত কি আছিল ইম্পৰ্টেণ্ট হয় লিখিবা M. Hammel's opinion on the French language was that French was the most clear, most beautiful and most logical language of the world. M. Hamel কৈছিল যে ফ্ৰেঞ্চ লেংগুৱেজে হৈছে আটাইতকৈ ক্লিয়াৰ আটাইতকৈ ধুনীয়া আৰু আটাইতকৈ লজিকেল যুক্তিপূৰ্ণ ভাষা এই পৃথিৱীত নেক্সট কুৱেশ্যনটো আছে what was France expected to be prepared with for the school that day? ফ্ৰান্সক স্কুলৰ কাৰণে কি প্ৰিপেয়াৰ কৰি আহিব কৈছিল এনসাৰ লিখিবা France was expected to be prepared with a lesson on participle. His teacher M. Hamel said that he would question the students on participle that day, but little Franz did not read even the first word about them. ফ্ৰান্সক সিদিনাখন পাৰ্টিচিপলৰ ওপৰত পঢ়ি আহিব দিছিল তাৰ টিচাৰ এম হেমেলে কৈছিল তেওঁলোকক পাৰ্টিচিপলৰ ওপৰত কুৱেশ্যন কৰা হ'ব কিন্তু ফ্ৰান্সে একো পঢ়ি যোৱা নাছিল এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব হোৱাট হেড বিন পুট আপ অন দ্য বুলেটিন বৰ্ডত কি মাৰি দিয়া গৈছিল বা কি লিখা গৈছিল বা সেই বৰ্ডত কি আঁৰি দিয়া গৈছিল এনসাৰ লিখিবা all the official orders and news were put up on the bulletin board for the last 2 years such bad news as lost battles the draft the order of the commanding officers were put up on the bulletin board the latest news was about introducing German language in the schools of Alsace and Lorraine hey bulletin board মানে হৈছে নিউজ বৰ্ড তেনেকৈ আমাৰ স্কুলত থাকে ম্যাগাজিন বিলাক তাতে সেম হয় নোটিছ বৰ্ড টাইপ হয় তো বুলেটিন বৰ্ডত কি হৈছিলে যিমান বেয়া খবৰ আছিল সব তাতে মাৰি দি গৈছিল যুদ্ধ হেৰা বাকি যিকোনো ড্ৰাফট বা যিকোনো অৰ্ডাৰ আহিলে সেইবোৰ বুলেটিন বৰ্ডত মাৰা গৈছিল আৰু লেটেষ্ট অৰ্ডাৰটো আছিলে যে জাৰ্মান লেংগুৱেজটো নতুনকৈ ইন্ট্ৰডিউচ কৰা হ'ব ফ্ৰান্সৰ ঠাইত ওকে সো আলজাছ আৰু লৰাইনৰ যিমান স্কুল আছে সেই স্কুলবোৰত ফ্ৰান্স লেংগুৱেজৰ পৰিৱৰ্তে কি জাৰ্মান লেংগুৱেজ ইন্ট্ৰডিউচ কৰা যাব এইটো আছিল লেটেষ্ট নিউজ নেক্সট কুৱেশ্যনটো আছে বহুত ইম্পৰ্টেণ্ট হ'ব হোৱাট ডিড ফ্ৰান্স নটিছ দ্যাট ৱাজ আনইউজুৱেল about the school that day 2017 আছিল or এই কোৱেশ্যনটো বেলেগ আহিব পাৰে give a detailed account of the scene in the classroom on the day of the last lesson the last lessonৰ যেটো দিন আছিল সেই দিনাখন স্কুলৰ যেটো সিন আছিল ক্লাছৰুমৰ সিন সেই সিনটো ইয়াতে বৰ্ণনা কৰিব দিছে এনসাৰ তোমালোকে এনেকৈ লিখিবা দুটা কোৱেশ্যনৰ এটা এনসাৰ হ'ব France noticed something unusual about the school that day he saw the school was as quiet as a Sunday morning ফ্ৰান্স অলপ আচৰিত লক্ষ্য কৰিছিল স্কুলটো কি সানডে মৰ্নিং নিচিনা অলপ ইমান কোৱাইট আছিল শান্ত আছিল দ্য ষ্টুডেণ্টছ ৱেৰ সিটিং কোৱাইটলি ইন দেয়াৰ সিটছ দ্য টিচাৰ এম হেমেল ৱৰ স্পেচিয়েল ড্ৰেছেছ চ' ষ্টুডেণ্টবোৰো কি একদম শান্তভাৱে নিজৰ সিটত বহি আছে আৰু টিচাৰ এম হেমেলে তাৰ স্পেচিয়েল কাপোৰযোৰ পিন্ধি আহিছিল বিচাইডছ তাৰ বাহিৰেও কি হৈছিলে সাম ভিলেজ পিপল হেড কাম টু দ্য স্কুল এণ্ড ৱেৰ সিটিং এট দ্য বেক বেঞ্চেছ লাইক দ্য ষ্টুডেণ্টছ গাঁৱৰ কিছুমান মানুহ আহি বেক বেঞ্চত বহিছে এনেকৈ বহিছে যে তেওঁলোক নিজেও ষ্টুডেণ্ট হয় ওকে তাৰপিছত ইম্পৰ্টেণ্ট কুৱেশ্যনটো হয় why did M. Hamel not blame France alone for his inability to learn এম হেমেলে কিয় অকলে ফ্ৰান্সক গালি পাৰা নাছিল বা দোষ দিয়া নাছিল তেওঁ নিশিকাৰ কাৰণে এনসাৰ লিখিবা along with France his parents and even teacher were responsible for France's inability to learn so M. Hamel did not blame France alone for his inability to learn লিখিবা যে অকল ফ্ৰান্সে বস্তুটো শিকা নাই তেনে নহয় তাৰ পেৰেণ্টছ তাৰ টিচাৰ গোটেইবিলাকে দুখী আছিল তাৰ কাৰণে কি এম হেমেলে তাক অকলে ৰেছপন্সিবল কৰা নাই তাৰপিছত নেক্সট কুৱেশ্যনটো আছে why did France want to spend his day outdoors ফ্ৰান্সে কিয় তাৰ দিন সেই দিনাখন বাহিৰত কটাম বুলি ভাবিছিল এনসাৰ লিখিবা France was in a great dread of being scolded by Mr. M. Hamel because he did not read even the first word about participle so he wanted to spend the day out of doors that day to scot free in the punishment ফ্ৰান্সে এটা শব্দ পঢ়া নাছিল পাৰ্টিচিপলৰ ওপৰত কিন্তু তাৰ টিচাৰে সিদিনা সুধিম বুলি কৈছিল তো যাতে সি স্কুলত যায় গালি খাব নালাগে তাৰ কাৰণে কি তো বাহিৰত দিনটো কটোৱাৰ কথা প্লানিং কৰিছিল ওকে নেক্সট আছে হোৱাট ইজ দ্য গ্ৰেট ট্ৰাবল উইথ আলসাছ আলসাছৰ সৈতে আটাইতকৈ ডাঙৰ ট্ৰাবলটো কি হয় এনসাৰ লিখিবা দ্য গ্ৰেট ট্ৰাবল উইথ আলসাছ ইজ দ্যাট
The province has been conquered by the German, who put off the learning French language and culture in the schools of Alsace. এইটো লিখিবা যে আলসাছৰ সৈতে ডাঙৰ ট্ৰাভেলটো আছিলে যে সেই প্ৰভিন্সটো হেজ বিন কনকুৱাৰ্ড বাই দ্য জাৰ্মান জাৰ্মানৰ দ্বাৰা কি জয়প্ৰাপ্ত হৈছিল জাৰ্মানে এইটো পুৰাপুৰি জিকি গৈছিল হু পুট অফ দ্য লাৰ্ণিং অফ ফ্ৰেঞ্চ লেংগুৱেজ এণ্ড কালচাৰ ইন দ্য স্কুলছ অফ আলসাছ আৰু আলসাছৰ সেই স্কুলবোৰত কি তেওঁলোকে ফ্ৰেঞ্চ লেংগুৱেজ শিকা আৰু ফ্ৰেঞ্চ কালচাৰখিনি গোটেইখিনি উঠাই দিছিল এইটো আছিলে আটাইতকৈ ডাঙৰ ট্ৰাভেল তো এইখিনি তোমালোকে ভালকৈ পঢ়িলে হ'ল বেলেগ আৰু চাব নালাগে লাষ্ট লেচনৰ পৰা এইখিনি কুৱেশ্যন এতিয়াৰ কাৰণে তোমালোকে চোৱা পিছত যদি কিবা লাগে মই বেলেগকৈ ভিডিঅ' বনাই তাতে দি দিম আজিৰ কাৰণে তোমালোকে এইখিনি চোৱা এইখিনি হৈ যাব আই থিংক ইয়াৰ পিছত আৰু বেলেগ চাব নালাগে তো হায়াৰ ছেকেণ্ডেৰী এক্সামৰ কাৰণে যিকোনো ছাবজেক্টৰ যি লাগে গোটেইখিনি মোৰ চেনেলত পাবা এইখিনি পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু যিমান ফ্ৰেণ্ডছ আছে চবৰ লগতে শ্বেয়াৰ কৰিবা লগতে হোৱাটছএপত এটা গ্ৰুপ খুলিছোঁ সেই গ্ৰুপত তোমালোকে জইন কৰি ল'বা গ্ৰুপৰ লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ চ' ভিডিঅ'টো ইমানতে সামৰিছোঁ থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে